শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনাত নতুনকৈ যিকোনো এজন ব্যক্তিৰ নাম এড কৰিবৰ বাবে প্ৰথমতে আপোনালোকে ওপৰত চাওক মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনা বুলি টাইপ কৰিলে তাৰপিছত আপোনালোকৰ এই লিংকটো আহিব মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা অৰ্থাৎ এম এম এল এছ এ ৱাই ডট আছাম ডট গভ ডট ইন ইয়াত আপোনালোকে ক্লিক কৰি দিব লাগিব যেতিয়া আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এই পেজটো আহিব আৰু ইয়াতে চাওক দুটা অপশ্যন আছে এটা হৈছে বেনিফিচিয়াৰী লগ ইন আৰু ৰেজিষ্ট্ৰেশ্যন তলতো হৈছে ফৰ এম এম এল এছ এ ৱাই অফিচিয়েল আমাৰ তলৰটো নহয় আমি ওপৰৰ এই জেগাখিনিত ক্লিক কৰিব লাগিব এমপ্লয়ী এণ্ড পেঞ্চনাৰ বুলি যিটো আছে ইয়াত আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইটো ইণ্টাৰফেচ আহিব আৰু ইয়াত আপোনালোকে চাওক চিলেক্ট ওৱান বুলি আছে এতিয়া আপোনালোকে চাওক চিলেক্ট ওৱান বুলি আছে সেই চিলেক্ট ওৱান বুলি থকা ঠাইখিনিত আপোনালোকে ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ দুটা অপশ্যন আহিব এমপ্লয়ী নে পেঞ্চনাৰ অৰ্থাৎ আমাৰ যিসকলে কাম বৰ্তমান চাকৰি কৰি আছে তেওঁলোকৰ কাৰণে এমপ্লয়ী যিসকলে ইতিমধ্যে অৱসৰ পাইছে তেওঁলোকৰ কাৰণে পেঞ্চনাৰ মই এমপ্লয়ীৰ কথাৰ ক্ষেত্ৰত দেখুৱাই দিম পেঞ্চনৰ ক্ষেত্ৰতো ছেইম হয় এমপ্লয়ীত ক্লিক কৰক ক্লিক কৰাৰ লগে লগে ইয়াত চাওক চিলেক্ট এন অপশ্যন টু ভেলিডেট একাউণ্ট ইয়াতে দুটা অপশ্যন আছে এটা হৈছে পান কাৰ্ড এটা হৈছে পি পি এ নাম্বাৰ আৰু জি পি এফ নাম্বাৰ অৰ্থাৎ এন পি এছৰ নাম্বাৰটোৰ জৰিয়তেও কৰিব পাৰি এই জি পি এফৰ নম্বৰ জৰিয়তে কৰিব পাৰি পান নম্বৰ জৰিয়তেও কৰিব পাৰি মই ধৰা হ'ল পান কাৰ্ডৰ আমাৰ যিটো নম্বৰ আছে পান নম্বৰৰ জৰিয়তে কৰিম তাত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ এই ইণ্টাৰফেচটো আহিব এণ্টাৰ ইয়ৰ পান নাম্বাৰ ইয়াত আপোনালোকে পান নাম্বাৰটো দিব লাগিব এণ্টাৰ ইয়ৰ মোবাইল নাম্বাৰ ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো দিব লাগিব আৰু এই দুটা দিয়াৰ পিছত আপোনালোকে প্ৰচিডত ক্লিক কৰিব লাগিব যেতিয়া আপুনি প্ৰচিডত ক্লিক কৰিব আপোনালোকৰ এইটো ইণ্টাৰফেচ আহিব ইয়াতে চাওক ইণ্টাৰ অ' টি পি ৰিচিভ অন ইয়'ৰ মোবাইল আপোনালোকৰ মোবাইললৈকে এটা অ' টি পি আহিব আৰু এই অ' টি পিটো আপোনালোকে ইয়াতে দিব লাগিব আৰু এই অ' টি পিটো দিয়াৰ পিছত ইয়াতে প্ৰচিড কৰিব প্ৰচিড কৰাৰ লগে লগে আপোনালোকৰ ভিতৰলৈকে সোমাবৰ কাৰণে সক্ষম হ'ব ইয়াৰ অ' টি পিটো আহি গ'ল ইয়াতে চাওক দেউজাৰ অ' টি পি অন লগ ইন টু এম এম এল এছ এ ৱাই ইজ ইমানৰ ডুনট শ্বেয়াৰ অ' টি পি ফৰ চিকিউৰিটি ৰিজন এই অ' টি পিটো আহিল এতিয়া অ' টি পিটো আপুনি কপি কৰক ডাইৰেক্ট আপুনি কপি কৰিব পাৰে ইয়াতে চাওক কপি অপশ্যন এটা আহি যায় কপি কৰক কপি কৰি এই ঠাইত এই অ' টি পিৰ যিখিনি ঠাই ঠাইত যেতিয়া আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ তলত এতিয়া অ' টি পিটো অট'মেটিকেলি শ্ব' হয় ইয়াত লাহি দিয়াৰ লগে লগে এইটো এই ইয়াত হৈ গ'ল এতিয়া আপোনালোকে প্ৰচিড কৰক প্ৰচিড কৰাৰ লগে লগে আপোনালোকে ভিতৰলৈকে সোমাবৰ কাৰণে সক্ষম হ'ব চাৰ বাইদেউসকল লগ ইন কৰাৰ পিছত যেতিয়া পেজটো আপোনালোকে ডাঙৰ কৰি দিব ওপৰত আপোনালোকে এনেকুৱা ধৰণৰ এপ্ৰুভ বুলি এটা অপশ্যন দেখা পাব আপোনাৰ যেতিয়া এই এপ্ৰুভ অপশ্যনটো দেখা পাব তেতিয়া গম পাব আপোনাৰ একাউণ্টটো এপ্ৰুভ হৈছে আৰু ইয়াত আপুনি বেলেগ কাম কৰিব পৰা হৈছে কিন্তু যেতিয়ালৈকে আপোনাৰ এই এপ্ৰুভ অপশ্যনটো নাহে তেতিয়ালৈকে আপোনালোকৰ একাউণ্টটো এক্টিভ হোৱা নাই বা গোটেইখিনি প্ৰচিড যিটো প্ৰচেছ প্ৰচেছটো কমপ্লিট হোৱা নাই গতিকে এই এপ্ৰুভটো আপোনালোকৰ আহিছেনে নে প্ৰথমতে চেক কৰি লওক এতিয়া আপোনালোকে নতুনকৈ এজন সদস্য অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আপোনালোকৰ পেজটো যেতিয়া খুলিব ওপৰত আপোনালোকে যিটো এপ্ৰুভ অপশ্যন পাব একেবাৰে তলত যেতিয়া আহিব ইয়াতে চাওক মিড টাৰ্ম ডিপেণ্ডেণ্ট বুলি এটা অপশ্যন পাব ন' মিড টাৰ্মন ডিপেণ্ডেণ্ট এডেট এতিয়ালৈকে এই ব্যক্তিজনে কি কৰা নাই কোনো মাজতে কোনো সদস্যই এড কৰা নাই একেবাৰে তলৰ অপশ্যনটো পাব প্ৰথম পেজটো তলৰ অপশ্যনটোত পাব তাত আপোনালোকে কি কৰিব লাগিব এই মিড টাৰ্ম বুলি যিটো অপ এটা অপশ্যন দেখা পাইছে ইয়াত ক্লিক কৰিব লাগিব এতিয়া এই মিড টাৰ্ম ডিপেণ্ডেণ্ট অপশ্যনটো আপোনালোকে ওপৰৰ কোনটো অপশ্যনত পাব ছাৰ বাইদেউসকল ওপৰত আপোনালোকৰ ফেমেলি এণ্ড ডিপেণ্ডেণ্ট বুলি এটা অপশ্যন পাব এই ফেমিলি এণ্ড ডিপেণ্ডেণ্ট অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে এই মিড টাৰ্ম ডিপেণ্ডেণ্ট অপশ্যনটো পাবৰ কাৰণে সক্ষম হ'ব ইয়াত এতিয়া আপোনালোকে কি কৰক এই মিড টাৰ্ম নামৰ যিটো ঘৰ আছে ইয়াত আপোনালোকে ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাওক আপোনালোকৰ নতুনকৈ যা যিজন ব্যক্তি এড কৰিব বিচাৰিছে তেওঁ ইয়াৰ ইয়াতে তথ্য ইয়াতে আপোনালোকৰ ওলাই পৰিব বা দিব পাৰিব ইয়াতে চাওক ইয়ে আছে চিলেক্ট ওৱান ৰিলেশ্যনশ্বিপ আপোনালোকৰ যিজন ব্যক্তিক আপুনি এড কৰিব তেওঁৰ ৰিলেশ্যন কি হয় সেই ৰিলেশ্যনটো ইয়াতে আহি যাব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ভালেকেইটা অপশ্যন আহিব স্পৰ্চ চন ডটাৰ মাডাৰ ফাডাৰ আমি যিটো এইকেইজন ব্যক্তিকে এড কৰিব পাৰোঁ ধৰা হ'ল আপুনি আপোনাৰ নতুনকৈ সন্তান জন্ম পাইছে সন্তানৰ এড কৰিব লাগে সন্তানৰ এড কৰি দিয়ক ইয়াতে নামটো দিয়ক ইয়াতে চাওক নামটো দিব লাগিব নামটো দিয়াৰ পিছত জেণ্ডাৰ দিব লাগিব আৰু ডেট অফ বাৰ্থটো দিব লাগিব ডেট অফ বাৰ্থটো দিয়াৰ পিছত তাৰপিছত ইয়াতে চাওক আপোনালোকে কি কৰিব লাগিব এড কৰিব লাগিব এড অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আপোনালোকে এই এড অপশ্যনটোত ক্লিক কৰিব এড কৰি দিয়াৰ লগে লগে ইয়াতে চাওক এইটো এড হৈ যাব আৰু ইয়াত কিছুমান তথ্য আপুনি এই দিব লাগিব অৰ্থাৎ তাৰ লগত সম্পৰ্ক থকা কিছু তথ্য দিব লাগিব তাৰ আগতে এইখিনি যিহেতু ফিল আপ কৰা নাই যদি এই ফিল আপ কৰা নাই ধৰা হ'ল ভুল হৈ গ'ল ফোন কৰিব লাগে আপোনালোকে ৰিচেট কৰি দিয়াৰ লগে লগে পুনৰ আপুনি আকৌ সেই পেজটোলৈকে আহিব পাৰিব আৰু এইখিনি যেতিয়া হ'ব এইখিনি হোৱাৰ পিছত আপোনাৰ এই আটাইখিনি তথ্য দিলে অৰ্থাৎ আপোনাৰ ধৰক সন্তান ডেট অফ বাৰ্থ দিলে বা ৰিলেশ্যন দিলে যি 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 তথ্য লাগে বা মাৰ মাৰ যদি এণ্ট্ৰি কৰিব বিচাৰিছে দেউতাৰ যদি এণ্ট্ৰি কৰিব বিচাৰিছে যদি আপুনি ইমান দিন বিয়া হোৱা নাছিল নতুনকৈ যদি বিয়া বিয়া হৈছে আপোনাৰ যদি পত্নীৰ নাম ইউজ মানে এণ্ট্ৰি কৰিব বিচাৰিছে আৰু আপুনি যদি শিক্ষয়িত্ৰী হয় বা মানে মহিলা কৰ্মচাৰী হয় তেতিয়াহ'লে আপুনি হাজবেণ্ডৰ নাম এড কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই প্ৰচেছটোত কৰিব লাগিব আৰু এই প্ৰচেছটোত এড কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব তলত এটা যিটো ফোন টল ফ্ৰী নম্বৰ ফোন নম্বৰ আছে এই টল ফ্ৰী ফোন নম্বৰটোত আপুনি ফোন কৰিব লাগিব যেতিয়া আপুনি ফোন কৰিব ফোন কৰাৰ পিছত তাৰ পৰা আপোনাক এই তথ্যখিনি তেওঁলোকে চাই উঠি আপোনাক এটা কি কৰিব ভেৰিফাই কৰি দিব আৰু ভেৰিফাই কৰাৰ পিছত সেই তথ্যখিনিকলৈকে আহিব ডি ডি অ'লৈকে আহিব আৰু যেতিয়া ডি ডি ইউলৈকে আহিব ডি ডিউলৈকে অহাৰ পিছত আপোনাৰ নিৰ্দিষ্ট ডি ডিউজনে সেইটো আপোনাৰ ভেৰিফাই কৰি দিয়াৰ লগে লগে আপোনাৰ সেই সদস্যজনৰ নাম ইয়াত এণ্ট্ৰি হৈ যাব গতিকে এনেকুৱা ধৰণে আপোনালোকে এই তথ্যখিনি ইয়াত আপোনালোকে এণ্ট্ৰি কৰিব লাগিব আৰু এণ্ট্ৰি কৰি কৰাৰ ধৰা হ'ল আপোনালোকে যেতিয়া অফিচত ফোন কৰিলে ফোন কৰাৰ পিছত অফিচে সেইটো ভেৰিফাই কৰিছেনে নাই সেইটো কেনেকৈ গম পাব তাৰ এটা চিম্বুল আছে সেইটো মই আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ যেতিয়া আপুনি এপ্লাই কৰিব এপ্লাই কৰাৰ ঠিক আগমুহূৰ্তলৈকে ইয়াত এপ্ৰুভ এপ্ৰুভ অপশ্যনটো থাকিব অৰ্থাৎ আপোনাৰ একাউণ্টটো এপ্ৰুভ মানে এইটো এপ্ৰুভ বুলি থাকিব এই এপ্ৰুভৰ কাষত আপোনালোকে যদি এইটো বাওঁফালে ঠেলি গৈ থাকে ইয়াত কোনো ধৰণৰ অপশ্যন দেখা নাপায় আপোনালোকে একাউণ্টৰ ওপৰত চাই ল'ব এপ্ৰুভ অপশ্যনটোৰ কাষত কোনো ধৰণৰ এপশ্যন দেখা নাপায় এইখিনি সম্পূৰ্ণ বগা হৈ থাকিব কিন্তু যেতিয়া আপুনি নতুনকৈ এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত এই আপুনি টল ফ্ৰী নম্বৰত ফোন কৰাৰ পিছত যেতিয়া তেওঁলোকে আপোনালোকক এই আপোনাৰ তথ্যখিনি চাই উঠি এপ্ৰুভ কৰি দিব ইয়াত আকৌ নতুনকৈ এটা অপশ্যন আহিব নতুন অপশ্যনটো আপোনালোকে চাই লওক ছাৰ বাইদেউসকল আগতে আপোনালোকৰ এপ্ৰুভ আছিল এতিয়া চাওক এপ্ৰুভ অপশ্যনটোৰ কাষত মিত্ৰাম এপ্ৰুভ বাই কে আই অ' এছ কে এনেকুৱা ধৰণে আহিব কিন্তু ইয়াৰ আগতে আপোনালোকৰ এই অপশ্যনটো নাছিলে অৰ্থাৎ যেতিয়া আপুনি এপ্ৰুভ কৰিব এপ্ৰুভ কৰি চৰি এপ্লাই কৰিব এপ্লাই কৰি আপুনি টল ফ্ৰী নম্বৰটোত ফোন কৰিব ফোন কৰাৰ পিছত আপোনালোকৰ এপ্ৰুভ অপশ্যনটোৰ কাষত এই মিড টাৰ্ম এপ্ৰুভ বাই কে আই অ' এছ কে বুলি আহিব কিন্তু আৰু আপুনি এটা কথা ইয়াতে কৈ থৈ দিওঁ এবাৰ মিড টাৰ্ম এপ্ৰুভ কৰাৰ মানে এপ্লাই কৰাৰ পিছত দ্বিতীয়বাৰ মিড টাৰ্ম এপ্ল এপ্লাই কৰাৰ কাৰণে অপশ্যনটো আপোনালোকে প'ৰ্টেলত দেখা নাপায় আকৌ যদি পুনৰ যদি নতুন মিড টাৰ্ম এপ এই এপ্লাই কৰিব লাগে তেতিয়াহ'লে পুনৰ আপোনালোকে টল ফ্ৰী নম্বৰত ফোন কৰিব লাগিব ফোন কৰিলেহে তেওঁলোকে আকৌ সেই মিড টাৰ্ম এপ্লাই কৰাৰ কাৰণে অপশ্যনটো ইয়াত খুলি দিব অৰ্থাৎ এবাৰ আপুনি আপোনাৰ ফালৰ পৰা আপুনি এবাৰহে মিড টাৰ্ম এপ্লাই কৰিব পাৰিব অৰ্থাৎ এজন ব্যক্তিকহে আপুনি এজন হওক দুজন হওক মাত্ৰ এবাৰহে আপুনি এপ্লাই কৰিব পাৰিব দ্বিতীয়বাৰ এপ্লাই কৰিব লাগিলে পুনৰ টল ফ্ৰী নম্বৰত ফোন কৰি লৈ আকৌ সেই অপশ্যনটো এডিট কৰিব পৰা অপশ্যনটো তেওঁলোকে খুলি দিব খুলিলে ইয়াতে অ'পেন হৈ যাব গতিকে চৰ্দা চাৰভেটসকল এনেকুৱা ধৰণে এইখিনি কথা জনালোঁ আপোনালোকৰ যদি কোনোবা ব্যক্তিক নতুনকৈ এড কৰিবলগীয়া হৈছে বা বেনিফিচিয়াৰীত নতুনকৈ এড কৰিব চৰি ডিপেণ্ডেণ্ট এড কৰিবলগীয়া হৈছে তেতিয়াহ'লে আপোনালোকে এনেকুৱা ধৰণে এপ্লাই কৰিব পাৰিব বুলি আশা কৰিলোঁ ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে অনুগ্ৰহ কৰি আগলৈকে শ্বেয়াৰ কৰিব আৰু লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো ভিডিঅ'টো এই শ্বেয়াৰ কৰিবৰ কাৰণে অনুৰোধ কৰিব ধন্যবাদ শ্রদা সার বাইদ নলিনীকান্ত ডেকা নামৰ ইউটিউব চ্যানেল এটি শিক্ষামূলক ইউটিউব চ্যানেল এই চেনেলটোৰ জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করো আপনি যদি প্ৰথমবাৰৰ পুনপ্রথমবার এই চেনেলটো চাইছে অনুগ্রহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আর অল নোটিফিকেশন প্রেস করে থাকব